গোলকীয় উষ্ণতাৰ ফলত হ'ব লগা এটা ইতিবাচক দিশ। সেই হ'ব ডেংগু ৰোগ। ডেংগুমুক্ত হোৱাৰ পথত পৃথিৱী। গোলকীয় উষ্ণতাই কিমান দূৰ পৃথিৱীক অনিষ্ট কৰিছে সেয়া সৰ্বজন বিদিত। কিন্তু গোলকীয় উষ্ণতাই কঢ়িয়াই আনিছে এটা ইতিবাচক দিশ, সমূলঞ্চে নহ'লেও কিছু পৰিমাণে নাশ কৰিব জীৱন ধ্বংসকাৰী ডেংগুক। প্ৰতি বছৰে প্ৰায় 390 নিযুত লোক আক্ৰান্ত হয় ডেংগুত, মৃত্যু হয় 25,000 লোকৰ। কিন্তু এক নতুন গৱেষণাত পোহৰলৈ আহিছে যে গোলকীয় উষ্ণতাৰ বৃদ্ধিৰ লগে লগে শেষ হ'ব ডেংগু। পেঞ্চিলভেনিয়া ষ্টেট ইউনিভাৰ্চিটিৰ জীৱবিজ্ঞানৰ অধ্যাপক মেকগ্ৰ'ৱে কৈছিল যে ডেংগু ভাইৰাছৰ বাহক হোৱাৰ পাছত মহটো উষ্ণ বতৰৰ প্ৰতি সংবেদনশীল হৈ পৰে, আৰু ইয়াৰ উপৰিও মহৰ ভাইৰেল সংক্ৰমণ প্ৰতিহত কৰা ভালবাচীয়া বেক্টেৰিয়াৰ কাৰ্যকলাপ বৃদ্ধি কৰে। ই মহৰ তাপ সহ্য কৰাৰ ক্ষমতা হ্ৰাস কৰে। অধ্যয়নটোৱে স্পষ্টভাৱে প্ৰকাশ কৰিছে যে গোলকীয় উষ্ণতা বৃদ্ধি আৰু ক্ৰমান্বয়ে বৰ্ধিত বিশ্বব্যাপী তাপে ডেংগু জ্বৰ সীমিত কৰিব পাৰে। মুঠৰ ওপৰত এটা কথাই প্ৰমাণ কৰিব পাৰি যে গোলকীয় উষ্ণতাৰ ফলত পৃথিৱীৰ কিছু পৰিমাণে অনিষ্ট হৈছে যদিও, কিন্তু কঢ়িয়াই অনা এই ইতিবাচক দিশটোৱে সম্প্ৰতি এক বিশেষ চৰ্চা লাভ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, ইছা নিউজ।